পাইছে গড়িয়ে দুগড়াতে পাইছে সাবি হোসেন আর অর্পিতা দেব Next, and the prize money, Nili Chandrasing Teron High School long assistant teacher lo. Pasi nili tum school Chandrasing Teron High School pining ta HSLC ke pass long 100% pass do diklo. Pasi ning arong lo. Paso pen nili hin mate nili family hin pen nili tum paso school long highest marks kilong so phan ke nili tum school family members pen isi award pido lake nili po Chivoy Tang, Roelson Terang, Alang Lee Mental Senior Litum Award Pipon Bom, Lakanitum 2012, Aninkan Masi Pipang Cheng Lo, Pining Anke 8 years Lo, Kasi 2012 Futa, Litum Kipi Lake Ningdola, also a man ke Krishna Muni Duarapu, Alang Lee First Division Si Long Dun Liglo Pa Suta, Lapen Pining Bangke Nitum 100% Ang Bong Pen Inut Arso, Alang Lee Menke Arpita Depu, Alangli star marks long long 76%. Lapen kit home subject long letter long long long. Alangli Assamese long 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 long. Lapen social long long long. Lapen sibangke Hindi long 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 long. Kasi alangli pan lihin maten ito family ang pen ito matito kacharap kerap pidun. Alangli pan certificate pendang lo prize money tani tung pidun lo. Kasi nili last nili family pen aso kideng pon ke khali sibet motif ke then itu ma school athema government school ada ki charlie oso martum ki dubok oso martum lasi admission ki long ke en admission ki en long kerap ki pidun di fansingli dum chichik po lasi aso school lang bong pen competition sta dolo aso award ki long di phan lapen aso award mili mukiwang jier ni sta pipon bom po pusi ning khelo lapen arna pansa hilume johanglo te pipon thu long bom ji lalo আকো ভাল লাগিছে কন্টিনিউয়াস 2 ইয়ার্স হল লাস্ট ইয়ার যোৱা বছৰ আমি 2023 এসএসএলসি ৰিজাল্ট আমাৰ 100% আছিলে যোৱা বছৰ আমাৰ 17 জন ৰাছলী পৰীক্ষা দিছিলে 17 জনেই পাস কৰি উলাই গৈছে এবাৰ আমাৰ 23 জনে 23 ষ্টুডেণ্টে পৰীক্ষা দিছে এসএসএলসি 2024 ৰ এবাৰ গোটেইখিনি ৰাছলী উলাই গৈছে পাস কৰি উলাই গল আৰু আটাইতকৈ ভাল লগা কথা আমাৰ গোটেই চন্দ্ৰসিং তেৰণ পৰিয়ালৰ কাৰণে চন্দ্ৰসিং তেৰণ হাইস্কুলৰ পৰিয়ালৰ কাৰণে যে আমাৰ বিদ্যালয়ৰ পৰা আজিলৈকে কোনো ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ মাৰ্কছ পোৱা নাছিলে তিনিটা ছাবজেক্টত লেটাৰ পোৱা নাছিলে এইবাৰ পাইছে সেই ছাত্ৰীগৰাকীৰ নাম মই গৌৰৱেৰে আপোনালোকৰ আগত ক'ব বিচাৰোঁ যে তাইৰ নাম অৰ্পিতা দেৱ শ্বি ইজ উইথ মি হিয়াৰ অৰ্পিতা দেৱ খুব সাধাৰণ এটা পৰিয়ালৰ পৰা অহা ছোৱালী কিন্তু আমি যেতিয়া তাই ক্লাছ এইটৰ পৰা পাইছিলোঁ তেতিয়াৰ পৰা আমি দেখিছিলোঁ তাই যথেষ্ট পঢ়াত আগ্ৰহী চিনচিয়াৰ আৰু কথা শুনি অবিডিয়েণ্ট ভেৰি অবিডিয়েণ্ট গতিকে সেই ফলটো আৰু সেইখিনি আমি তাইক গিয়েৰ আপ কৰি আছিলোঁ আমি চেষ্টা কৰি আছিলোঁ যে ভৱিষ্যতে যাতে তাইৰ এটা ভাল ৰিজাল্ট আহে স্কুলৰ যাতে এটা সুনাম কঢ়িয়াই আনিব পাৰে অৱশেষত আজি আমি এই সুন্দৰ দিনটো পালোঁ তেওঁ ষ্টাৰ মাৰ্ক পাইছে 76% এইবাৰ তেওঁ ষ্টাৰ মাৰ্ক পাইছে আৰু আমি জানো যে আনন্দৰাম বৰুৱা বঁটা অসম চৰকাৰে যিটো দিছে 75% পালে পায় সেইটো অৰ্পিতা দেৱে এইবাৰ লাভ কৰিবলৈ সক্ষম হ'ব যিটো আমাৰ চন্দ্ৰসিং তেৰণ উচ্চ মাধ্যমিক বিদ্যালয়ৰ কাৰণে অন্য এটা গৌৰৱৰ কথা কাৰণ আজিলৈকে আমাৰ বিদ্যালয়ৰ কোনো ছাত্ৰ ছাত্ৰীয়ে সেই বঁটা ল'ব পৰা হোৱা নাই গতিকে আমি খুব সুখী আমাৰ সকলো শিক্ষক শিক্ষয়িত্ৰী যথেষ্ট সুখী লগতে আমাৰ শিক্ষকসকলে যিখিনিয়ে কষ্ট কৰিছিলে যিসকলে কষ্ট কৰি এই ল'ৰা ছোৱালীখিনিক উলিয়াই দিবলৈ সক্ষম হ'ল তেওঁলোক সকলোকে মই বিদ্যালয়ৰ প্ৰধান হিচাপে তেওঁলোকক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ লগতে অৰ্পিতা দেৱৰ মাতৃ আমাৰ মাজত উপস্থিত আছে চিটু দেৱ তেখেত এটা সৰু কাম কৰি পেলাই তেওঁ ধৰমনলা প্ৰাথমিক বিদ্যালয়ৰ তেখেতে মিড ডে মিলৰ কুকৰ কাম কৰে তেনেকৈ তেওঁ কষ্ট কৰি ছোৱালীবিলাক পঢ়াই আছে তেওঁৰ ডাঙৰ ছোৱালীও আমাৰ স্কুলৰ পৰাই ভালদৰে সুনাম কঢ়িয়াই ফাৰ্ষ্ট ডিভিজনত পাছ কৰি গৈছিলে গতিকে তেখেতকো তেখেতৰ কষ্ট আৰু পৰিশ্ৰমৰ কাৰণে আমি কৃতজ্ঞতা জনাইছোঁ যাৰ কাৰণে আমাক এজনী ভাল পঢ়া শুনাত আগবাঢ়ি যাব পৰা ছোৱালী আমাক তেওঁ দিলে
গতিকে আপোনাৰ লামে আমি খুব হুকি খুব ভাল পাইছো যে আমি আশা কৰিম অহা বছৰ যাতে আমি আনেক 100% দিব পাৰো চেষ্টা কৰিম আমাৰ ফালৰ পৰা এতিয়া এনেকৈ এটা হয় কথা যে প্ৰত্যেক বেছতে সদায় ভাল ৰছালি নাথাকে গতিকে আমি চেষ্টা কৰিম তথাপিও অহা বছৰ যাতে আমি 100% আনিব পাৰো যাতে আমাৰ স্কুলৰ ৰিজাল্ট যাতে হেট্ৰিক হয় থ্যাংক ইউ মই চৰণসিং তৰণ হাই স্কুলৰ পৰা পাস কৰি আহিছো মই পাৰ্চেণ্টেজ 75.5 পাইছো তুমি টপ কৰিছা হয় তো মানে ইমান আমাৰ বিদ্যালয়ৰ ছাৰ বাইদেউসকল আৰু মোৰ দাদা আৰু টিউচন ছাৰসকলক মই বহুত বহুত ধন্যবাদ দিব বিচাৰিছোঁ আৰু মোৰ মা দেউতাসকলক মা দেউতাসকলে বহুত কষ্ট কৰি মোক পঢ়াইছে আৰু মই আজি বহুত ভাল পাইছোঁ তিনিটা লেটাৰ পাইছোঁ ছ'চিয়েল আৰু আছামিজ আৰু হিন্দী ভাল লাগিছে বহুত গৌৰৱ অনুভৱ কৰিছোঁ মই টিচাৰ বনিব মন আছে